আপোনালোকক পুনৰবাৰ মই মানসীয়ে নমস্কাৰ জনাইছোঁ আৰু আজি এই ব্যতিক্ৰমৰ বিশেষ অনুষ্ঠানলৈ মোৰ সৈতে আৰু এগৰাকী মডেল আছে যিয়ে সকলোৱে চিনিয়ে পাব কাৰণ বহুত ধুনীয়া ধুনীয়া কাম কৰি আছে বহুত বেছি আগবাঢ়ি গৈ আছে মডেলিং ফিল্ডখনত আৰু মোৰ সৈতে আছে মীনাক্ষী বৰা মই মীনাক্ষীক স্বাগতম জনাইছোঁ ব্যতিক্ৰমৰ গ্ৰুপলৈ চ' মীনাক্ষী যিহেতু তুমি মডেলিং কৰি আছা আৰু তোমাৰ নামটো মানে জানে প্ৰায় সকলোৱে জানে কাৰণ তোমাৰ ফলোৱাৰ্ছ বহুত বেছি আছে চ' তোমাৰ ইন্ট্ৰডাকশ্যনটো আমাক অকণমান দৰ্শক দি দিয়া মোৰ নাম মীনাক্ষী বৰা মই নগাঁও জিলাৰ নিবাসী বৰ্তমান মই গুৱাহাটী বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ দ্বিতীয় বাৰ্ষিকৰ ছাত্ৰী লগতে মই এগৰাকী শিক্ষয়িত্ৰীৰূপেও কৰ্মৰত আৰু সমান্তৰালভাৱে মডেলিং অভিনয় সকলো চৰ্চা কৰি আছোঁ মীনাক্ষী কেতিয়াৰ পৰা ষ্টাৰ্ট কৰিছা মই আৰম্ভ কেতিয়াৰ পৰা কৰিছোঁ বুলি ক'লে এক্সেক্ট ডেটটো ক'বলৈ অলপমান অসুবিধা হয় কিন্তু মই যেতিয়া স্নাতক ডিগ্ৰী ধাৰণ কৰি আছোঁ নগাঁও মহাবিদ্যালয়ত তেতিয়া মই আমাৰ এটা শ্ব' হয় তাতে মিছ নগাঁও কলেজ বুলি তো মোৰ লগৰবোৰে ক'লে যে তই পাৰ্টিচিপেট কৰচোন প্ৰথমতে সেই শ্ব'টো কৰিলোঁ তাতে মই উইনাৰ হ'লোঁ তাৰপাছত তাতে চবেই ক'লে ভাল বাঢ়ি গ'ল মানে পাৰি ভাবিলোঁ পাৰিম চাগে মই কিবা এটা এইটো লাইনত তাৰপিছত লাহেকৈ সোমাই গ'লোঁ আৰু অফাৰ কিছুমান পাবলৈ ল'লোঁ কোনোবাই কোনোবাই দেখিলে তো ভাল পালে ভাল পাই মাতিলে শ্ব' কৰিবলৈ তেনেকৈ আছে এতিয়া কি কি প্ৰজেক্টছত তুমি ইনভল্ভ হৈ আছা বৰ্তমান বৰ্তমানটো মই মোৰ যিহেতু চাকৰিও কৰি থাকিবলগীয়া হৈছে পঢ়ি থাকিবলগীয়া হৈছে বেলেঞ্চ কেনেকৈ কৰিছা সেইটোৱেই মানে ফাৰ্ষ্ট প্ৰথমতে ভাবিছিলোঁ বহুত দিগদাৰ হ'ব চাগে বহুতে কয় কেনেকৈনো কৰি আছা তথাপিও যেতিয়া এটা বস্তু বুলি মানুহ পেচেণ্ট হয় ন তেতিয়া মই ভাবোঁ কোনো বাধাই থাকিব নোৱাৰে কোনো বাধাই মানে ধৰি ৰাখিব নোৱাৰে গতিকে মই সকলোফালে চলি আছে শ্ব' থাকিলে মোৰ অলপমান প্ৰব্লেম হৈ যায় এতিয়া মোৰ কালি এটা শ্ব' আছিলে টংলাত গ্ৰুমাৰ হিচাপে মাতিছিলে স্কুলৰ পৰা আকৌ ছুটী ল'বলগীয়া হৈছে এইফালে আকৌ মানে মোৰ ইউনিভাৰ্চিটিত মিলাবলগীয়া হৈছে সকলোফালে তেনেকৈ মিলি আছে আৰু কেতিয়াবা এনেকুৱা ফিল হয় নেকি বহুত ষ্ট্ৰেছড আউট হৈ গৈছোঁ নাই আৰু নোৱাৰোঁ ইয়াতে স্কিপ কৰি দিওঁ একেবাৰে নহয় বুলি ক'ব নোৱাৰোঁ এটা সময়ত হৈছিলে ভাবিছিলোঁ নাই নহ'ব কিবা এটাই চুজ কৰিব লাগিব কাৰণ বহুতে কয় ন দুটা যদি আমি দুখন নাৱত ভৰি দিওঁ তেতিয়াহ'লে অলপ অসুবিধা হয় বুলি কিন্তু যিহেতু পেচেণ্ট মোৰ কেতিয়াওতো এইটোতো ত্যাগ কৰিব নোৱাৰোঁ মডেলিংটো গতিকে নাই তেনেকৈ চলি গ'ল মই মেডিটেশ্যন কৰোঁ কেতিয়াবা যদি বেছি ডিপ্ৰেশ্যনত যোৱাৰ নিচিনা মই ভাবোঁ ফ্ৰেণ্ডৰ লগত সময় অতিবাহিত কৰোঁ ভাল লগা কামবোৰ কৰোঁ মই এইবিলাকৰ মাজতে মই শক্তি পাওঁ গতিকে মই এইটোতো কেতিয়াও এৰিব নোৱাৰোঁ নাই একো নাই চলি যায় যিহেতু তুমি এটা ৱৰ্ড ইউজ কৰিছা ডিপ্ৰেশ্যন আৰু এনেকুৱা আমাৰ এতিয়া ইয়াংষ্টাৰ্ছখিনি আছে যে মডেলিং বুলিয়েই নহয় যিকোনো কেৰিয়াৰৰ ক্ষেত্ৰতে যদি সেই ছাকচেছটো নাপায় বা সেই ফিল্ডখন যদি নাপায় তেওঁলোকে বহুত বেছি ডিপ্ৰেশ্যনত গুচি যায় স্পেচিয়েলি মডেলছৰ লাইফটো এনেকুৱা হয় বহুত ট্ৰাই কৰি থাকে অডিশ্যনছ দি থাকে ছিলেকশ্যন নাপায় শ্ব'জ নাপায় তেওঁলোকৰ কাৰণে তুমি কি ক'বা তেওঁলোকৰ কাৰণে আজিকালিতো ডিপ্ৰেশ্যনটো এটা বহুত ডাঙৰ সমস্যা হৈ গৈছে আমি য'তে ত'তে দেখিছোঁ মানুহ ডিপ্ৰেশ্যনত গৈ আত্মহত্যাৰ নিচিনা পথ বাছি লৈছে গতিকে এইটো ফিল্ডত যেতিয়া অহা হয় তাতে ৰিজেকশ্যন থাকিবই ইয়াতে সেইটো প্ৰিপেয়াৰ হৈ আহিব লাগিব এক্সেক্টলি মোৰ মানে আমাৰ মানসিকভাৱে আমি ইমানেই বেছি শক্তিশালী হ'ব লাগিব যেনেকুৱা ছিটুৱেশ্যনেই নহওক কেতিয়াও ভাঙি পৰিব নালাগিব আৰু মই সদায় এটা কথা কওঁ যোনেই সোধে মোক মই সদায় কওঁ যে প্লেন দুটা ৰাখিবা প্লেন এ আৰু প্লেন বি যদি কিবা কাৰণত ঠিক আছে মই প্লেন এত মোৰ 100% দিম কিন্তু যদি কিবা কাৰণত যদি মোৰ প্লেন এইটো ছাকচেছ নহ'ল তেতিয়াহ'লে এনেকুৱা হ'ব লাগে যে নাই এইটো নহ'লেও কোনো কথা নাই মই এইটো দিশতে এটা চেষ্টা কৰি চাওঁ আৰু যোনে কষ্ট কৰে মানে অধ্যৱসায় কৰে তো মই ভাবোঁ কেতিয়াও তেওঁতো উজ্বলিব এদিন নহয় এদিন মীনাক্ষী তুমি এগৰাকী টিচাৰ হয় যিহেতু টিচাৰ আৰু মডেলিং দুয়োটা কমপ্লিট বেলেগ বেলেগ ডিফাৰেণ্ট প্ৰফেশ্যন হয় তো কেতিয়াবা এনেকুৱা ফেচ কৰিছা নেকি টিচাৰ হয় মডেলিং কৰিছে এনেকুৱা টাইপৰ কিছুমান মানুহে থাকে ন এনেকুৱা টাইপৰ কথা কিছুমান বহুতে তেনেকুৱা কি ফেচ কৰিছা তুমি মই কিন্তু এটা কথা মই প্ৰথমতে মডেলিং ষ্টাৰ্ট কৰিছোঁ তাৰপিছত মই টিচাৰ হিচাপে সোমাইছোঁ গতিকে বহুতে কৈছিলে তুমি যেতিয়া টিচাৰ এগৰাকী শিক্ষয়িত্ৰী হিচাপে সোমাইছা তোমাৰ ইণ্টাৰেষ্টটো একদম কমি যাব বা তুমি নোৱাৰিবা বা মই ভাবোঁ মডেলিং এনেকুৱা এটা বস্তু য'ত আমাৰ ব্যক্তিত্বৰ কেনেকৈ আমি উন্নতি কৰিব পাৰোঁ পাৰ্চনেলিটি ডেভেলপমেণ্টৰ ওপৰত বহুতখিনি কথা আছে গতিকে
মই নাভাবো কিবা প্ৰবলেম হ'ব পাৰে বুলি। মই মানুহ কেনেকুৱা হ'ব লাগে জানানে, এতিয়া পানী যদি আমি যিকোনো এটা পাত্ৰত পানী ঢালি দিওঁ সেইটো পাত্ৰৰে আকাৰ লয় নহয় জানো। আমি মানে এতিয়া মই যেতিয়া ট্ৰেডিশ্যনেল কাপোৰ এযোৰ পিন্ধো, মই যেতিয়া কথা কওঁ অসমীয়াত, তেতিয়াহ'লে মই অসমীয়াতে কওঁ, তেতিয়া মোক ধৰিব নোৱাৰিব যে এই ছোৱালীজনী বেলেগ কিটা বেকগ্ৰাউণ্ডৰ পৰা আহিছে। কিন্তু যেতিয়া মই শ্বুট ৱাক কৰিম, তেতিয়া আকৌ মোৰ এটা বেলেগ এটা বেলেগ ইনালিটি এক্সেক্টলি। তো মই যেতিয়া শিক্ষয়িত্ৰী হিচাপে থাকোঁ, মই ল'ৰা ছোৱালীক পঢ়াওঁ, তেতিয়া সিহঁতক মই সেইখিনি শিকাওঁ যে কি কৰিব লাগে নালাগে। মই কেতিয়াও নাভাবোঁ মডেলিং কৰিলে যে এগৰাকী শিক্ষয়িত্ৰী হ'ব নোৱাৰিব বা তাৰ কাৰণে কিবা প্ৰব্লেম হ'ব পাৰে। গোটেইখিনি ডিপেণ্ড কৰে নিজৰ পাৰ্চনেলিটিৰ ওপৰত আৰু বহুতখিনি সহায়হে হয়। আৰু মডেলিং লাইনটোত ড্ৰেছিং চেন্স, ড্ৰেছিং চেন্সৰ কোনো লিমিট নাথাকে। যিহেতু আমি শ্বৰ্টছৰ পৰা ট্ৰেডিশ্যনেল ৱেৰ কৰিব লাগিব, আৰু তেনেকুৱা ক্ষেত্ৰত সেই ড্ৰেছিং চেন্সটোৱে কেতিয়াবা প্ৰব্লেম ক্ৰিয়েট কৰিছে নেকি? আচলতে বহুতে কয় মডেল বুলি কোৱাৰ লগে লগে কেনেকুৱা আজিকালি, আৰু একদম মই জেনেৰেল শব্দত কৈছোঁ, বহুতে কয় যে কেনেকুৱা ড্ৰেছ পিন্ধিছে বা কিবা কিবি শ্বৰ্ট। অঁ এক্সেক্টলি। মই কেতিয়াও নাভাবোঁ এযোৰ পোচাকে কাৰোবাৰ ব্যক্তিত্ব বা মানুহজন কেনেকুৱা সেইটো ক'ব পাৰে বুলি মই কেতিয়াও নাভাবোঁ। মানুহৰ আচলতে আমি বস্তু এটা চোৱাৰ নাজেৰিয়া বুলি কয় ন, আমি কোনটো দিশত চাইছোঁ, আচলতে মানুহগৰাকী কোন, তেখেতৰ ভিতৰত কোন সোমাই আছে, সেইটোহে আটাইতকৈ বেছি মানে মেটাৰ কৰে। গতিকে মই পোচাক, মই যোনটো অনুষ্ঠানত যোনটো ড্ৰেছ পিন্ধি যাব লাগে, আৰু মই জানো মোৰ নিজৰ লিমিটটো কোনটো, লক্ষ্মণ ৰেখা বুলি যিটো কোৱা যায়। গতিকে মই জানো মই যদি এতিয়া কিবা এটা ট্ৰেডিশ্যনেল কিবা, মই এতিয়া স্কুললৈ যাওঁতে মই ল'ৰা ছোৱালীখিনিক পঢ়াবলৈ মই অভিয়াছলি জিন্স বা শ্বৰ্টছ এটা পিন্ধি যাব নোৱাৰোঁ। মই চাদৰ মেখেলা এযোৰ পিন্ধিলেও মই নিজেও কমফৰ্টেবল ফিল কৰোঁ বা ভাল পাওঁ। গতিকে কোনো কথা নাই, এইটো নিজৰ ওপৰত ডিপেণ্ড কৰে গোটেইখিনি। মিনাক্ষী, যিহেতু এতিয়া বহুত বেছি গ্লেমাৰাছ লাইফ হৈ গৈছে, মডেলিং লাইফষ্টাইলটো বহুত বেছি গ্লেমাৰ থাকে, তাত নিজকে প্ৰেজেণ্ট কৰিব লাগিব, নিজৰ ডায়েট মেইনটেইন কৰিব লাগিব, নিজৰ ফিটনেছ মেইনটেইন কৰিব লাগিব। তো তুমি স্পেচিয়েলি কি কৰা নিজৰ, কাৰণ তুমি বহুত বেছি গ্ল' কৰি আছা। থেংক ইউ ছ' মাছ। মানে মই যিমান পাৰোঁ, আমিতো যেতিয়া শ্ব' থাকে বা ফটোশ্বুট থাকে তেতিয়া আমি মেকআপ কৰিবলগীয়াই হয়, মই যিমান পাৰোঁ উইদাউট মেকআপ থাকিবলৈ চেষ্টা কৰোঁ। মই এতিয়াও মেকআপ ইউজ কৰা নাই, জাষ্ট মানে যিমান পাৰোঁ নেচাৰেলি থাকিব লাগে, পানী খুব খাব লাগে, তাৰপিছত সদায় পজিটিভ এটিটিউড এটা থাকিব লাগে, কেতিয়াও ডিপ্ৰেশ্যনত বা দুখত থাকিব নালাগে। মানুহ যিমান হাঁহি ফূৰ্তি কৰি থাকে তিমানেই মানুহ সদায় ধুনীয়া হৈ থাকে মই ভাবোঁ, মোৰ পাৰ্চনেল। আৰু ৱৰ্কআউটটো কৰা চাই অভিয়াছলি কৰোঁ, সেইটো কৰিবতো লাগিব, লগতে মই মেডিটেশ্যন কৰোঁ। তো এইবিলাকে বহুতখিনি সহায় কৰে। আৰু খোৱাৰ ক্ষেত্ৰত অকণমান বাচি থাকিব লাগে, যিহেতু আমি যিকোনো বস্তু খালেতো, এনেও নৰ্মেল মানুহ এজনীয়ে যদি যিকোনো বস্তু খায় অভিয়াছলি সেইটোতো বেয়াই হয় ন, গতিকে অকণ হেলডি ফ্ৰুটছ জাতীয় বস্তুবোৰ খালে বেছি ভাল হয় মই ভাবোঁ। মিনাক্ষী, যিহেতু এতিয়া তোমাৰ ফেন ফলোয়িং বহুত বেছি, কাৰণ এতিয়া তোমাক সকলোৱে চিনি পায়, তুমি তোমাৰ ভিডিঅ'ছৰ ভিউজেই বহুত বেছি গুচি গৈছে, তো তাৰ ওপৰত তুমি ছ'চিয়েল মিডিয়াত নিজকে কেনেকৈ এক্টিভ ৰাখিছা, মানে বেলেঞ্চ কেনেকৈ কৰিছা গোটেইখিনি, কাৰণ ছ'চিয়েল মিডিয়াটো বহুত ইম্পৰ্টেণ্ট বস্তু হৈ গৈছে এতিয়া। বহুত ইম্পৰ্টেণ্ট হয়, থেংক ইউ ছ' মাছ। আচলতে মই ইনষ্টাগ্ৰাম বা এইবিলাকৰ কথা কোৱা হৈছে, মই প্ৰথমতে ছ'চিয়েল মিডিয়াত একদমেই এক্টিভ নাছিলোঁ। মোৰ লগৰবোৰে কয় তই এইটো লাইনত আছ, মডেলিং কৰি আছ বা এক্টিং কৰি ভাল পাওঁ, তো ছ'চিয়েল মিডিয়াত অকণ এক্টিভ থাকিব লাগে, তেতিয়া মানুহে জানিব কি কৰি আছোঁ বা কি কৰা নাই। তাৰপাছত মই ইনষ্টাগ্ৰামটো খোলা বেছিদিন হোৱা নাই দেই, খুব কম দিন হৈছে। তাৰপাছত যেতিয়া ভিডিঅ' দিলোঁ, মানুহবোৰে ইমান ভাল পাইছে, মোৰ লগৰ মানে খুব ভাল লাগিছে, মই তোমাৰ ফেন, থেংক ইউ ছ' মাছ, ইট মিনছ এ লট। মোৰ যেতিয়া মানে মেছেজ আহে, বহুতে মেছেজ দিয়ে, মোৰ ইমানেই মেছেজ সোমাই থাকে ন, বা তুমি কেনেকৈ কি কৰা ক'বাচোন, কোনোবাই স্কিনক লৈ সোধে, কোনোবাই হাইটক লৈ সোধে, কোনোবাই কয় এইটো লাইনত কেনেকৈ যাম, মানে তেওঁলোকৰ কাৰণে একচুৱেলি আজি গ'ল্ডেন অপৰ্চুনিটি হয়, যিয়ে মিনাক্ষীক ফ'ল' কৰে এই ভিডিঅ'টো চালে গোটেইখিনি কুৱেশ্যনৰ এনচাৰ আচলতে আজি পাই যাবা, কাৰণ আমি তাৰ ওপৰতে আজি কথা পাতি আছোঁ। তো সেইটোৱে ছ'চিয়েল মিডিয়াখন মানে এতিয়া বহুত ইম্পৰ্টেণ্ট, হয় হয়, তুমি মানে বহুত ধুনীয়াকৈ তাত নিজকে প্ৰেজেণ্ট কৰি আছা। তো কেনেকুৱা এক্সপিৰিয়েঞ্চ, কেনেকুৱা ভাল লাগে নে যেতিয়া কোনোবাই মানে এপ্ৰিচিয়েট কৰে, কমপ্লিমেণ্ট কৰে? বহুত ভাল লাগে, মই এই চাইকতে সকলোকে ধন্যবাদ দিছোঁ মোক ইমান মৰম দিয়াৰ বাবে, বহুত ভাল লাগে। কাৰণ সৰু সৰু ল'ৰা ছোৱালীৰ পৰা আৰম্ভ কৰি ডাঙৰ ডাঙৰ যিকোনো মানুহে যেতিয়া কয়, কমপ্লিমেণ্ট দিয়ে, ইমান ধুনীয়া কৰা তুমি বা খুব ভাল লাগে তোমাক, আমি ডাঙৰ পৰ্দাত চাব বিচাৰোঁ, খুব এটা এই বস্তুটোৱে বহুত এটা মানে
পুশ করে ন আগবাঢ়ি যাওয়ার গতিকে খুব ভাল লাগে মানে কেতিয়াবা যদি এনেকুৱা মুহূর্তও আহে যে মই নোৱাৰিম আৰু নকৰোঁ তেতিয়া যেতিয়া এনেকুৱা কিছুমান বস্তু পজিটিভ এটা বস্তু দেখো ন খুব ভাল লাগে নাই মই পাৰিম একো নাই এই মানুহখিনিয়ে মোক ভাল পায় নহয় গতিকে ভাল লাগে কিছুমানে সোধে কেনেকৈ কি কৰিম বা আমি শ্ব' কেনেকৈ কৰিম আমি কেনেকৈ নিজক মেইনটেইন কৰি ৰাখিম যিকোনো কুৱেশ্যনছ মানে মোৰ গোটেই ছ'চিয়েল মিডিয়াত এইবিলাক যিকোনো কুৱেশ্যনছ পৰি ভৰি থাকে মানে ভাল লাগে খুব ভাল এনেকুৱা বহুতখিনি ইয়াংষ্টাৰ্ছ আছে যিয়ে ওলাই আহিব খুজিছে মডেলিং ফিল্ডখনত নিজক কেৰিয়াৰ হিচাপে চুজ কৰিব বিচাৰে তেওঁলোকৰ কাৰণে তোমাৰ কিবা টিপছ আছে নেকি কেনেকৈ ষ্টাৰ্ট কৰিব কেনেকৈ নিজকে প্ৰেজেণ্ট কৰিব কেনেকৈ নিজক কনফিডেণ্ট বিল্ড কৰিব তাৰ ওপৰত কিমান তোমাৰ টিপছ আছে নেকি মোৰ ক'বলগীয়া এটাই কথা পঢ়া শুনাটো বহুত বেছি ইম্পৰ্টেণ্ট হয় যিয়ে নকৰে ষ্টাডি ফাৰ্ষ্ট এক্সেক্টলি থাকিব মডেলিং কৰিম এক্টিং কৰিম সকলোখিনি কৰিম কিন্তু আজিৰ যুগত পঢ়া শুনাটো বহুতেই জৰুৰী তুমি যিকোনোৱে কাম নকৰাকৈ পঢ়া শুনাটোত আহিয়ে যায় গতিকে মই কোৱা নাই পঢ়া শুনা কৰি বহুত হাই ফাই কিবা এটা হ'ব লাগিব বুলি কমচে কম কিবা এটা ন বেচিকখিনি পঢ়া শুনাটো এতিয়া মোৰ ক্লাছ এইট নাইনৰ ছোৱালীয়ে মোক যেতিয়া মেছেজ দি থাকে বা আমি এনেকুৱা মই কওঁ ঠিক আছে তোমালোকৰ বহুত সময় আছে ফাৰ্ষ্টে পঢ়া শুনাটো কৰি লোৱা কৰক আজিকালি কিডছৰ কাৰণে সেইটোৱে মানে মই এইটো কোৱা নাই যে গ্ৰেজুৱেশ্যনৰ পিছত কৰিব বুলি কিডছ যেতিয়া পৰা হৈছোঁ তেতিয়াৰ পৰা আমি কৰি থাকিব পাৰোঁ কৰি থাকিব লগতে কিন্তু পঢ়া শুনাটো এৰি দিব নালাগে মই সেইটো কওঁ আৰু সেইটোৰ উদাহৰণ তুমি কাৰণ পঢ়ি আছা প্লাছ জব কৰি আছা মডেলিং কৰি আছা তো দৰ্শকসকলে এইটো সঁচাকৈ চাব লাগিব যে অকল নিজৰ কেৰিয়াৰ হিচাপে মডেলিং ডান্স এক্টিং অভিয়াছলি কৰা সেইটো তোমাৰ পেচন হয় বাট ষ্টাডি সঁচাকৈ ফাৰ্ষ্ট সেইটো ষ্টাডিটো নিজৰ মাইণ্ডত সদায় ৰাখিব লাগিব সমান্তৰালভাৱে লৈ যাব লাগিব পঢ়া শুনাটো একেবাৰে এৰি দিলে মানে সেইটো নহয় পঢ়া শুনাও কৰিব লাগিব নিজৰ ভাল লগা কামটোতো কৰিবই লাগিব তুমি যিয়ে নকৰা এক্টৰেই হোৱা বা মডেলেই হোৱা বা আই পি এছ অফিচাৰেই হোৱা পঢ়া শুনাটো লাগেই চবতে পঢ়া শুনা লাগে কিছুমানে ভাবে ঠিক আছে মই পঢ়িলোঁ হ'ব আৰু এতিয়া মডেলিঙতে সোমাই যাম এনেকুৱা নহয় আৰু বাহিৰৰ পৰা যিমান সহজ নিচিনা দেখা যায় যে মডেলিংটো কিছুমানে ভাবে কি ঠিক আছে একদম মানে গ্লেমাৰাছ ৱৰ্ল্ড হয় ড্ৰেছ এটা পিন্ধিছে ৱাক কৰি দিছে হৈ গ'ল নহয় আচলতে বহুতখিনি কঠিন আৰু আজিকালিতো বহুত মানে ভুৱা কিছুমান ওলাইছে মই সকলোকে কোৱা নাই কিছুমান মোৰ নেক্সট কুৱেশ্যনটো এইটোৱে আছিলে যে কেনেকৈ বাচি কেনেকৈ থাকিব যিবিলাক ফেক শ্ব'জ থাকে বহুত বহুত এমাউণ্ট তেওঁলোকে দাবী কৰে যে এইখিনি ৰেজিষ্ট্ৰেশ্যন ফিজ দিব লাগিব ইমানখিনি পইচা দিব লাগিব তেতিয়াহে এটা শ্ব' কৰিব পাৰে তো সেইটো সেইটোৰ পৰা কেনেকৈ বাচি থাকিব এইটোতো আজিকালি এটা বহুত ডাঙৰ সমস্যা বহুতত শুনো কিছুমান শ্ব' সকলো শ্ব' নহয় প্ৰায় বহুত শ্ব' শুনো মেকিং কিবা কিবি মানসিকভাৱে বহুত হতাশ হয় যেতিয়া এজন মানুহে বা এজনী ছোৱালী বা এটা ল'ৰাই বা এজনী সৰু ছোৱালী নহওক কিয় যেতিয়া বহুত আশা কৰি পেলাই বহুত কষ্ট কৰি পেলাই যায় যে মই কিবা এটা কৰিম তাতে যেতিয়া গম পাই যে নহয় মেকিং হৈছে শ্ব'টো বহুতেই বেছি বেয়া লাগে আমি যিহেতু পাইছোঁ এইটো বস্তু এনেকুৱা হয় সেইটো কাৰণে মই কওঁ যেতিয়া কিবা এটা কৰিবলৈ যায় আগতীয়াকৈ বস্তুখিনি জানি ল'ব লাগে অধ্যয়ন কৰি ল'ব লাগে যে আচলতে মই ক'ত কৰিবলৈ গৈছোঁ একজেক্টলি আৰু মই ভাবোঁ কি বহুত শ্ব' ওলাইছে আজিকালি শ্ব'য়ে শ্ব' মানে ইটো সিটো শ্ব' তো মই ভাবোঁ এসোপামান শ্ব' জিকাতকৈ যোনটো শ্ব' জিকিব লাগে এটা শ্ব'তে যদি মানুহে এনেকুৱা শ্ব' কিছুমান আছে ন যিবিলাক সঁচাকৈ ভাল হয় সঁচাকৈ ভাল তেনেকুৱা শ্ব' এটা কৰি পেলাই কিন্তু বহুতখিনি শিকিব পাৰে এগালমান কৰাতকৈ যদি এটাই ভালকৈ কৰোঁ সেইটোৱে কিন্তু বহুত তাৰ মাদকতাটোও বেলেগ যিহেতু এতিয়া মানে পজিটিভ কথা ক'ব গ'লে বহুতখিনি থাকে তো চব দিশত এটা নেগেটিভ ছাইড থাকে তো কিবা তেনেকুৱা নেগেটিভ ভাইবছ তুমি ফেচ কৰিছা নেকি বহুত বেছি তোমাৰ লগত নেগেটিভ কিবা এটা হৈ গ'ল মডেলিং ফিল্ডখনত তেনেকুৱা কিবা ফেচ কৰিছা নেকি বহুত বেছি নেগেটিভ বুলি ক'বলৈ ক'লে এতিয়া ঘপককৈ মনত পৰা নাই কিন্তু অবভিয়াছলি বহুত কিছুমান অফাৰ আহে অকল মডেলিং বুলিয়ে নহয় এক্টিঙতো মই এক্টিং এক্টিঙতহে বেছিকৈ পাইছোঁ কম্প্ৰমাইজ কৰিবলৈ এক্সেক্টলি এক্সেক্টলি সাধাৰণ ভাষাত ক'বলৈ গ'লে কম্প্ৰমাইজৰ কথাটো আহে নিশ্চয়কৈ আহে যে এনেকুৱা এনেকুৱা মই এনেকুৱা এটা তুমি এনেকুৱা হৈ যাবা মই কিন্তু এইটো কৰিব লাগিব এনেকুৱা অফাৰ আহিব কিন্তু গোটেইখিনি ডিপেণ্ড কৰে নিজৰ ওপৰত যিমানেই যোনেই যি নকৰক কিয় মই যদি ভাবোঁ নাই মই শুদ্ধ হৈ থাকিম মই নিবিচাৰোঁ মই এনেকুৱা হৈছে মোৰ বহুত ভাল ভাল মানুহে এনেকুৱা নিচিনা অফাৰ আহিছে মই মুখত কৈছোঁ যে নাই ঠিক আছে মোক কৈছে কি তুমি ষ্ট্ৰাগল কৰি থাকিম বোলো অ'কে একো প্ৰব্লেম নাই কৰি থাকিম মই কিন্তু সেইটো কেতিয়াও মই
কেতিয়াও একসেপ্ট কৰিব নোৱাৰো তেনেকুৱা আহিছে বহুত আহিব আৰু সমাজৰ ফালৰ পৰা কিছুমান প্ৰশ্ন আহিব এই আমুকৰ যি একে আমুকহে কৰে থ আমুক তামুক বহুত প্ৰশ্নই আহে গতিকে সেইবিলাকতে নিজক হতাশাত ভোগালে নহ'ব কিন্তু মানুহে তাৰ কষ্টখিনি বুজি নাপায় তো নিশ্চয়কে যিহেতু এই ফিল্ডখন যিমান সহজ যেন লাগে যে এগৰাকী মডেলে ষ্টেজত জাষ্ট ৱাক কৰিছে কিনো কৰিছে তো সেই মাইণ্ডছেটটো যাতে আপোনালোকে নাৰাখে কাৰণ সকলো দিশতে বহুত কষ্ট থাকে আৰু এখেতসকলে বহুত বেছি কষ্ট কৰে আৰু আজি খুবেই বেছি ভাল লাগিল মীনাক্ষীৰ লগত কথা পাতি আৰু আশা কৰিছোঁ দৰ্শকসকলে কিছুমান নাজানা কথা মডেলিং লাইফৰ ওপৰত আজি মীনাক্ষীৰ পৰা জানিব খুজিছে তেতিয়াহ'লে লগ পাই আছোঁ অহা খণ্ডতে তেতিয়ালৈ ধন্যবাদ নমস্কাৰ। Thank you.